হয় আমার ইউটিউব চ্যানেল অসম ইতিহাসলে আপনার স্বাগতম জানাইছো। আজি আপনার একটা অতি মনোগ্রাহী ভিডিও লো আইছো। এই ভিডিওটি হয়েছে আহোম রাজার রাজ কারেং গড়গাঁও কারেংঘর। Subscribe to our channel and press the bell icon so you never miss any historical update. আঠাইশ খ্রিস্টাব্দত যেতিয়া চাউলং চুকত আহিছিল, তেওঁলোকে বিভিন্ন ঠাইত কিছুদিন বসতি কৰি আহি আহি শেষত 1253 চনত চৰাইদেউত ৰাজধানী পাতি অসমত স্থায়ীভাৱে আহোম ৰাজ্য পাতিছিল আৰু পিছত সৰগুৱালৈ তেওঁলোকে ৰাজধানী স্থানান্তৰ কৰিছিল। সৰগুৱাৰ পিছত এতিয়া চুকলেংমুং গড়গাঁও ৰজা দিহিঙীয়া ৰজাৰ পুতেক ডাঙৰ পুতেক, তেওঁ ৰজা হৈ সৰগুৱাৰ পৰা ৰাজধানী গড়গাঁৱলৈ স্থানান্তৰ কৰে। সেইখিনি সময়ত গড়গাঁও ঠাইডোখৰ দিশৰ উত্তৰ কাষে অটব্য অৰণ্যণী আছিল আৰু তেওঁ গোটেই অঞ্চলটো হাবি ভাঙি ইয়াত তেওঁ নগৰ স্থাপন কৰিছিল। চাৰিওফালে তিনি খাপৰ গড় মাৰি ভিতৰত তেওঁ ৰাজধানী স্থাপন কৰিছিল আৰু সেই গড়গাঁৱত ৰাজধানী সেইখিনি সময়ত তেওঁলোকে কাঠ বাঁহৰে কৰিছিল। তেওঁলোকৰ যিখিনি ৰাজকীয় ব্যৱস্থা সেই ব্যৱস্থাত কাঠ বাঁহৰ ব্যৱস্থা আছিল, কিন্তু সেইখিনি সময়ত কোনো শিল ইটাৰ ব্যৱস্থা নাছিল। এতিয়া ৰাজেশ্বৰ সিংহ স্বৰ্গদেউ ৰাজপথত তেতিয়া আহোম ৰাজ্যৰ ৰাজধানী আছিল ৰংপুৰত আৰু ৰংপুৰত তেতিয়া তেওঁ ৰংপুৰৰ তলাতল ঘৰ নিৰ্মাণ কৰিছিল আৰু সেই তলাতল ঘৰৰ লগতে গড়গাঁৱতো কাৰেংঘৰ নিৰ্মাণ কৰিছিল পকীকৈ। সেইখিনি সময়ৰ পৰা পকী এই পুৰণা কীৰ্তিচিহ্নখিনি এই গড়লৈ উঠিছিল আৰু গড়গাঁৱত কাৰেংঘৰটো সেইখিনি সময়তে পকী হৈছিল। এই গড়গাঁও কাৰেংঘৰটো সাতমহলীয়া। বহুতো বুৰঞ্জীবিদে যদিও কয় যে ইয়াতো পাঁচমহলীয়াহে, কিন্তু ইয়াত তলত তিনিমহলা আছে, ওপৰত চাৰিমহলা। মুঠ এই ৰাজকাৰেংটো সাতমহলীয়া ঘৰ, এইটো সম্পূৰ্ণৰূপে ৰজাৰ থকা ঠাই। ইয়াৰ যিটো তলৰ মহলা, তাৰমানে ওপৰৰ পৰা যিটো পাঁচ নম্বৰ মহলা, সেইটো ইংৰাজৰ দিনত ইংৰাজসকলে শিল মাটিৰে পুতি পেলালে। পুতি পেলোৱাৰ কাৰণে এতিয়া তলত তিনিমহলা আছে, ওপৰত চাৰিমহলা। আৰু এই কাৰেংঘৰটোৰ তলেদি এটা সুৰংগ আছিল, সেই সুৰংগটোৱে দিশত ওলাইছিল আৰু দিশৰ পৰা সিফালে অন্য এটা বেলেগ সুৰংগই দি জয়সাগৰৰ তলাতল ঘৰত ওলাইছিল। এইটো গুপ্তপথ আছিল, সেই গুপ্তপথটো এতিয়াও অচিনাক্ত হৈ আছে। আমি 1969 চনত গড়গাঁৱলৈ আহিছিলোঁ আৰু সেইখিনি সময়ত ইয়াত মানুহ দুঘৰ এঘৰ বহিছিল। আমাৰ গড়গাঁও কলেজো স্থাপিত হৈছিল তাৰ কিছুদিনৰ আগতে আৰু গড়গাঁও কলেজত আলমৰে ইয়াত যথেষ্ট সংখ্যক মানুহ ইয়াত বসতি কৰিবলৈ আহে আৰু সেই সময়ৰ পৰা ইয়াত জনসংখ্যা বাঢ়িবলৈ ধৰে। আৰু প্ৰথম অৱস্থাত এই কাৰেংঘৰৰ অৱস্থা অতি বেয়া আছিল। ইয়াত ঘৰ দুৱাৰবিলাকৰ ভগা চিগা অৱস্থাত আমি দেখিছিলোঁ আৰু পিছতহে লাহে লাহে যেতিয়া কেন্দ্ৰীয় পুৰাতত্ব বিভাগে অধিগ্ৰহণ কৰে তাৰপিছতে ইয়াৰ কিছু কাম কৰা হয়, কিন্তু এই কামখিনি এতিয়াও আধৰুৱা হৈ আছে। যিখিনি প্ৰকৃত কাম কৰিব লাগে সেইখিনি এতিয়া সম্পূৰ্ণ হোৱা নাই। ইয়াৰ যিখিনি ভগা ঘৰ দুৱাৰ আছে সেইখিনি এতিয়াও সম্পূৰ্ণ কৰিব পৰা নাই, এইটো এটা অতি দুখৰ বিষয়। কিন্তু আমাৰ কেন্দ্ৰীয় পুৰাতত্ব বিভাগে যিখিনি কাম কৰিছে তাত কিছুমান খুঁত আছে বুলি ভাবোঁ। আমাৰ গড়গাঁৱত 1971 চনৰ পৰা আমি মেডাম মেফি পাতিছোঁ, সেইটো আহোমৰ এটা পৰম্পৰা পূজা, এটা উপৰিপুৰুষৰ পূজা আৰু সেইটো 71 চনৰ পৰা এতিয়ালৈকে সন্ধানলৈকে পাতি অহা হৈছে আৰু এই পূজাটোৰ কাৰণে ইয়াত যথেষ্ট সংখ্যক মানুহ গোট খায়। পূৰ্বতে বহুত বেছি গোট খাইছিল, আজিকালি বিভিন্ন ঠাইত মেডাম মেফি হোৱাৰ কাৰণে আজিকালি কিছু কমিছে, হ'লেও আমি 71 চনৰ পৰা ইয়াত একেৰাহে পাতি আহিছোঁ আৰু গড়গাঁও কাৰেংঘৰৰ সন্মুখত এই পূজাটো পতাৰ কাৰণে ইয়াত আমাৰ সকলো মানুহ আহি কাৰেংঘৰটোৰ ক্ষেত্ৰত
কিছু ব্যৱস্থা লবলৈ চৰকাৰ আৰু কৰ্তৃপক্ষক দাবী জনাই আহিছে আৰু সেইকাৰণে বৰ্তমান সময়লৈকে যিখিনি ইয়াত ডেভেলপমেণ্ট হৈছে ইয়াত হয়তো চাৰিওফালে বেৰা হৈছে কাটা তাঁৰ হৈছে বা ইয়াৰ আচবাববোৰ অলপ আগতকৈ ভাল হৈছে কিন্তু এতিয়াও বহুত বাকী আছে কাৰণ কাৰেংঘৰটো ভালধৰণে সংৰক্ষণ কৰাৰ একান্ত আৱশ্যক আমি বিভিন্ন সময়ত বিভিন্ন দাবী উত্থাপন কৰিছোঁ কিন্তু সেইখিনি আমাৰ কামত নাই অহা যেনেকৈ ইয়াৰ চাৰিওফালে যিখিনি গছ গছনি আছে কাৰেঙৰ কাষতে যিখিনি গছ গছনি আছে আমি বাৰম্বাৰ অনুৰোধ কৰিছোঁ আমাৰ ডিপাৰ্টমেণ্টক যাতে সোনকালে এই গছবোৰ চাৰিওফালৰ গছ কাটি কাৰেংঘৰটো অন্ততঃ ৰাইজে চাব পৰাকৈ সৰ্বাংগসন্দ কৰি তোলে কিন্তু সেইটো এতিয়ালৈকে হোৱা নাই এইটো অতি দুখৰ বিষয় আৰু ইয়াৰ কাষতে যিবিলাক ডাঙৰ গছ আছে সেই গছবিলাকৰ কাৰণে যদি এতিয়াই ব্যৱস্থা নলয় ভৱিষ্যতে ধুমুহা বা অন্য কাৰণে হয়তো গছ ভাগি পৰি কাৰেংঘৰটো নষ্ট কৰাৰ সম্ভাৱনা আছে সেইটো কথাও আমি বাৰম্বাৰ আমাৰ জিলা উপায়ুক্ত মহোদয় আৰু ডিপাৰ্টমেণ্টক আৰ্কিঅলজি ডিপাৰ্টমেণ্টক আমি বাৰ বাৰ কৈছোঁ কিন্তু সেইখিনি হৈ অহা নাই সদ্যহতে কিছু এই কাৰেংঘৰৰ গাঁথনি কিছু কাম কৰা হৈছে সেইখিনি কাম কিন্তু যথেষ্ট নহয় ইয়াৰ কাৰণে যথেষ্ট পুঁজিৰ আৱশ্যক কেন্দ্ৰীয় পুৰাতত্ব বিভাগে যথেষ্ট পুঁজি ইয়াত দিয়া নাই বুলি আমাৰ ধাৰণা হৈছে এইটো আমাৰ দেশৰ মুখ্যমন্ত্ৰী আমাৰ বিভাগীয় মন্ত্ৰীসকলে আৰু স্থানীয় সাংসদে এইখিনি ক্ষেত্ৰত উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰা একান্ত আৱশ্যক হৈ পৰিছে নহ'লে এই কাৰেংঘৰটো আমি যেনেকৈ ভাবিছোঁ যেনেকৈ সৰ্বাংগ সুন্দৰ কৰিব লাগে বুলি ভাবিছোঁ তেনেকৈ হোৱা নাই আমি আশা ৰাখিছোঁ যে এইটো দিল্লী বা বম্বেত যেনেকৈ আমাৰ পুৰণি কীৰ্তিচিহ্নবিলাক অতি সৰ্বাংগ সুন্দৰ কৰি ৰাখিছে ইয়াতো যাতে সৰ্বাংগ সুন্দৰ কৰি ৰখাৰ ব্যৱস্থা কৰে সেইটোৰ প্ৰতি অনুৰোধ জনাইছোঁ।